এবাৰ আমি আপোনালোকক নলবাৰীৰ পূজাৰ পৰিবেশ দেখুৱাম আৰু সবিশেষ দেখুৱাব বসন্ত দাসে। হয় বনদীপ, আপোনাৰ লগতে নিজ লেবৰ সমূহ পৰিয়াল আৰু সমূহ অসমবাসী ৰাইজলৈ এই বিল্লেশ্বৰ দেৱালয়ৰ পৰা আমি শাৰদীয় শুভেচ্ছা জনাইছোঁ আজি মহানৱমীৰ। আৰু মই এতিয়া উপস্থিত আছোঁ শক্তিপীঠ বিল্লেশ্বৰ দেৱালয়ত। আমাৰ কেমেৰা পাৰ্চন টিকিমণি দেখুৱাইছে যে ইয়াত এটা লাম কলগছৰ পুলিক দেৱী দুৰ্গা পূজা সুন্দৰভাৱে ইয়াত পূজা অৰ্চনা চলি আছে। আৰু ইয়াত আমি এইখিনিতে জনাইছোঁ এই শক্তিপীঠখন অসমৰ ভিতৰতে এক বিখ্যাত সভ্য শক্তিপীঠ বুলি পৰিচিত। আৰু এই শক্তিপীঠখনতে 11টাৰ পিছত ইয়াত বলি বিধান প্ৰক্ৰিয়াও আৰম্ভ হ'ব। আমাৰ এই কেমেৰা পাৰ্চন কৃষ্ণে দেখুৱাইছে ইয়াৰ কিছু দৃশ্য। এয়া ভক্তসকল ইয়াত দেখিবলৈ পোৱা গৈছে, ভক্তসকলে আরাধনা দেৱীৰ আরাধনাত ব্যস্ত হৈ পৰিছে। এয়া দেখিবলৈ পোৱা গৈছে এয়া কিছু দৃশ্য যে আজি আমি এইখিনিতে জনাইছোঁ যে ইয়াত বলি বিধান প্ৰক্ৰিয়া আৰম্ভ হ'ব। যে আমি আপোনাৰ পৰা আমি জানিব বিচাৰিছোঁ ইয়াত কিমান বলি বিধান হ'ব আৰু ক'ৰ ক'ৰ পৰা ভক্তৰ সমাগম ঘটিব। আজি আমাৰ ইয়াত লাখ লাখ অসমৰ বিভিন্ন ঠাইৰ পৰা লাখ লাখ ভক্তৰ সমাগম হ'ব আৰু আজি ইয়াত মহ বলি 40টা হ'ব আৰু হাজাৰ হাজাৰ পথা কোমোৰা পাৰস্পৰে ইয়াত বলি হ'ব আৰু লাখ লাখ ভক্তৰ সমাগম হ'ব। ইতিমধ্যে বহুতো মানুহ আমাৰ পূজাস্থলীত আহি পাইছে, অসমৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহিব। আৰু আপোনালোক জনাবলৈ পাই আমি গৌৰৱবোধ কৰিছোঁ, ইতিমধ্যে পশ্চিমবংগ আৰু উৰিষ্যাৰ পৰাও ভক্ত আহি ইয়াত সমাগম হৈছে। উৰিষ্যাৰ পৰা ভক্তৰ সমাগম ঘটিছে যে ইয়াত দেখিবলৈ পাইছোঁ যে আমাৰ বিল্লেশ্বৰ দেৱালয়ৰ দলৈ ৰঞ্জিত মিশ্ৰ ডাঙৰী আছে যে আজি মহানৱমীৰ মহা আয়োজন চলিছে। ইয়াত অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিৰাজ্যৰ পৰা নিশ্চয় সমাগম ঘটে, উৰিষ্যাৰ পৰা আহিব বুলি কৈছে। সবিশেষ ইয়াত কেনেকুৱা ধৰণৰ কিমান বজাত ইয়াত বলি বিধান হ'ব আপোনাৰ পৰা জানিব? আমি এতিয়া আবেগিকখনত আমি এই মুহূৰ্তত সাজু হৈছোঁ, কিছু পিছতে মহাবলীৰ কাম আৰম্ভ হ'ব। আজি বিল্লেশ্বৰ দেৱালয় ঠিক 9:30 বজাৰ লগে লগে বলি উচৰ্গা হৈ বলি বিধান কাৰ্য আৰম্ভ হ'ব। এতিয়া ইতিমধ্যে আপোনালোকে দেখিছে লোকে লোকাৰণ্য হৈ আহিব ধৰিছে মানুহ ইয়ালৈ। এই মুহূৰ্তত মাৰ ওচৰত এইটোৱে আমি আশীৰ্বাদ জনাইছোঁ, আজিৰ এই দিনটোৰ এই শুভক্ষণটো যাতে শান্তিৰ প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়ি যায়। তাৰ কাৰণে সকলো ভক্তক আমি সন্মান জনাই এই মহানৱমী পূজাত আগভাগ লৈ আমাৰ এই কাৰ্যসূচীটো যাতে সুন্দৰভাৱে চলাই নিয়ে তাৰ আশা ৰাখি মা ৰুদ্ৰাৰ ওচৰত আশীৰ্বাদ লৈছোঁ। আমাৰ কেমেৰা পাৰ্চন কৃষ্ণে কিছু দৃশ্য দেখুৱাব যে এনেদৰে ইয়াত অজাপালি, যে ইয়াত অজাপালিও পৰিৱেশন চলি আছে। ইয়াত দেখিবলৈ পোৱা গৈছে ইয়াৰ কিছু নীতি নিয়মৰ মাজেৰে যি নীতি নিয়ম আছে ইয়াৰ কিছু দৃশ্য আমি দিছোঁ। ইয়াৰ কোমোৰা, ইয়াত কোমোৰা ইয়াত দেখিবলৈ পোৱা গৈছে। হেল্ল' অজাপালি এয়া দেখিবলৈ পোৱা গৈছে। আমি এতিয়া অজাপালিৰ মাজলৈ যাম। তাৰ আগতে আমি পুনৰ দৃশ্যটো দেখিবলৈ লৈছোঁ যে ইয়াত দেৱী দুৰ্গা ৰাম কলগছৰ পুলিতে দেৱী দুৰ্গা পূজা হৈছে। আৰু আমি এইখিনিতে জনাইছোঁ যে আজি ইয়াত সিদ্ধিদাত্ৰী পূজা চলি আছে আৰু যিহেতু নৱৰাত্ৰি পূজা সমান্তৰালভাৱে ইয়াত বেলশ্বৰ দেৱালয়ৰ মূল বিগ্ৰহত ইয়াত নৱৰাত্ৰি পূজা চলি আছে। নৱৰাত্ৰিৰ আজি সিদ্ধিদাত্ৰী পূজা আৰু এইফালে সমান্তৰালভাৱে দেৱী দুৰ্গাৰ মূৰ্তিত কলগছৰ ৰাম কলগছৰ পুলিত দেৱী দুৰ্গা পূজা আছে। আমি এতিয়া পালে পালে গৈছোঁ ইয়াৰ অজাপালি। বন্ধু কৃষ্ণ দেব আইবা কে নাহাইয়া জনয়ন হে দেখ হুব জনবা ধন্যবাদ জনাইছোঁ বসন্ত দাস।